Namaskar, yeah, live our studio at Morospita. Ohomat Kromat Rakpase Corona Hongkromon or Har. Rajakonot Corona Akrantor Har Pazakwing Pass Hat Hotanko. Honibare Ekla Hat Hazatini Hat Hanobota Taste Compono. Honibar Dindu Rajakonot Pass Hazar Noho Akijo Nutunkuya Kranto Jose. Kamru Bohanagor Noho Duzon Nutunkuya Kranto. Obasetia Rakwana Mitur Hanka. এটা দিনতে ৰাজ্যখনত 79 জন কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে কৰোনাৰ পৰা আৰোগ্যৰ হাৰ হৈছে 84.12 শতাংশ অসমত কমান ৰাখ পাইছে কৰোনা সংক্ৰমণৰ হাৰ আৰু ইতিমধ্যে আক্ৰান্তৰ হাৰ হৈছে 5.57 শতাংশ Oxygen লৈ আজি অসম পাবহি এখন বিশেষ ৰেল প্ৰথমবাৰলৈ বিশেষ ৰেলৰে অনা হৈছে তৰল মেডিকেল অক্সিজেন আজি দুপৰীয়া গুৱাহাটীত উপস্থিত হ'ব ৰেলখন কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰৰ এই পদক্ষেপ জামছেদপুৰৰ পৰা অক্সিজেন অনা হৈছে 4টা কৈ কন্টেইনাৰত কন্টেইনাৰ আছে 80 মেট্ৰিক টন তৰল মেডিকেল অক্সিজেন কোভিড আক্ৰান্ত লোকৰ বাবে ব্যৱহাৰ হ'ব এই অক্সিজেন কিনি অসম পাবহি অক্সিজেন লৈ অহা এখন বিশেষ ৰেল আৰু প্ৰথমবাৰলৈ এনেদৰে Oxygen, Luya Hibo, Ohomolo, EBC Real Kone, Duporia Hagot, Guahi to Posit Hark Mahavana, CBC Real Con, Zito Homot, Hamprotic Zikobi, Porosity, Covid Porosity, Mugabila Kurbolo, Kendra Sorkare, Epotok Hebron Kurse, Zamsit Purapra, Onahose, Oxygen or Saitako Container, Aru, Ohomot, Ahi Posit Hopisot, Real Conopra, Bikik Potodre, NRHME, E. Oxygen Homo, Lujo Rebos Hapuribo, the Akitakoi, Aki Metric Tontoral. Medical oxygen on a Jose ABC Rail Connaught. আৰু সাকৰি দিয়াৰ প্ৰলোভনেৰে নি বহিৰাজ্যত আবদ্ধ হৈ পৰিছে অসমৰ যুৱক যুৱতী কাশ্মীৰত উদ্ধাৰ কৰা হৈছে অসমৰ 8 জনীয়া যুৱক যুৱতী এটা দল সৰহদ নামৰ এটা এনজিঅ উদ্ধাৰ কৰিছে আবদ্ধ যুৱক যুৱতীসকলক সাকৰি দিম বুলি নি বন্ধি কৰি ঘৰুৱা কামত খটুৱাইছিল এই যুৱক যুৱতীসকলক ভয় ভাবুকি দি মানসিক হৰাফাস্তি কৰোৱা হৈছিল ধৃত যুৱক যুৱতীসকলৰ আটাইৰে ঘৰ হৈছে কুকুৰাছৰত এগৰাকী মহিলাৰ প্ৰলোভন দি এই সকল যুৱক যুৱতীক লৈ গৈছিল বুলি অভিযোগ উত্থাপিত হৈছে আনহাতে অভিযুক্ত মহিলা গৰাকীক ইতিমধ্যে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে স্থানীয় আৰক্ষীয়ে এটা সূত্ৰ সদৰি কৰা মতে অসমৰ প্ৰায় 2000 যুৱক যুৱতী এনেদৰে বিভিন্ন স্থানত গৃহদাহ হৈ বন্দী হৈ আছে নাম পুছা কৰকেতা হে মই আসাম সে ৰেনে ওলাও তো হাম লোক আমাৰা উধৰ সৰল পাড়াতে গায়া থা এক আন্টি নে তো হাম লোক ধোকে সে ইধৰ লেকৰ আয়া থা আচ্ছা কম্পানীয়ে বলকে সেফটি কম্পানীয়ে বলকে লায়া থা ইধৰ পে লেকিন হাম লোক কো ইধৰ ভেজ দিয়া থা লেকৰ তো হাম লোক বাদ মে পতা চল গিয়া তো মই মম্মী লোক কো ফোন কিয়া ঘৰ পে मैं इधर अभी वापस नहीं जा सकूंगी ऐसा बोल दिया घर पे हम लोग को झूठ बोल के इधर लेकर आया था कंपनी बोल के तो लेकर आके इधर हम लोग को बेच दिया था तो हम लोग को अभी सुहेल भैया लोग लो ढूंढ के निकला अच्छा और कौन लेके आए थे यहाँ पर एजेंट लेकर आया था हम लोग को क्या क्या काम बोला तुमने क्या अपेल का कंपनी का बोल के लेकर आया था जब मैं घर पे कॉल किया मामी पापा को और मैंने बोला यहाँ से निकल नहीं सकेगा हम हमको बेच दिया मतलब कॉल करने के लिए बोला मैंने आपको आके भैया और सहेल भैया को कॉल करो फिर सहेल भैया और आके भैया आ गया हाँ। मेरे जो उधर गाँव पे जब आके भैया और सहेल भैया को मैं देखा रास्ता पे इतना रोया मैं इतना रोया जब वहाँ पे आकर बात किया तो मेरे को थोड़ा सा अच्छा বিভিন্ন ঠাইত অব্যাহত আছে নদীৰ ভয়াবহ খহনীয়া শোণিতপুৰৰ বৰচলাৰ বচা শিমলুত ব্ৰহ্মপুত্ৰৰ ভয়াবহ খহনীয়াত ৰাইজ আতংকিত হৈ পৰিছে ইতিমধ্যে এই অঞ্চলটোৰ বহু পৰিয়ালে ঘৰ দুৱাৰ মাটি ভেটি কৃষি উচন হৈ পৰিছে আন কিছু আকৌ নিৰাপদ স্থান বিচাৰি অন্য ঠাইলৈহে ঢাপলি মেলা পৰিলক্ষিত হৈছে খহনীয়াত অঞ্চলটোৰ কেইবা শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ মাটি ভেটি কৃষিভূমি জাহ গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত ব্ৰহ্মপুত্ৰৰ খহনীয়া কালৰূপ লোৱা বচা শিমলু অঞ্চলত আজিলৈকে খহনীয়া প্ৰতিৰোধৰ নাই কোনো পদক্ষেপ গ্ৰহণ কৰা নাই বিয়াগ জলসম্পদ বিভাগে আগবাইছো হৰেণ ভূমিজৰ ৰিপৰ্ট উত্তৰৰ প্ৰবল খহনীয়া অব্যাহত আছে ভয়ংকৰ ৰূপত এই বচা শিমলু অঞ্চলটো এতিয়া চৰম বাবু ভাবুকি কঢ়িয়াই আনিছে গাঁওখনৰ মাটি ভেটি কৃষিভূমি নিতৌ যা গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত কিন্তু বৰ্তমানলৈকে ইয়াত আচলতে যি প্ৰতিৰোধী ব্যৱস্থা ল'ব লাগিছিলে জলসম্পদ বিভাগে সেই ব্যৱস্থা আচলতে লোৱা হোৱা দেখা নাই বিগত এবছৰ পূৰ্বে এই স্থানতে সেই সময়ৰ মন্ত্ৰী আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়াত পৰিদৰ্শন কৰিছিল বান পৰিদৰ্শন কৰিছিল আৰু ইয়াৰ প্ৰায় পাঁচ
কিলোমিটার জোড়া মাথৰি নির্মাণের প্রতিশ্রুতি প্রদান করেছিল, কিন্তু বর্তমান লৈকে ইয়াত ফুটা করেও কাম নোহার এক অভিযোগ উত্থাপিত হয়েছে। আমি দেখুৱাই আছো এই দৃশ্য, এনে ধরনের বরশালার বসা শিমলুত ভয়ঙ্কর রূপত আসলতে গড়াখনিয়া অব্যাহত আছে, যাক লৈ এতিয়া চিন্তিত হয়ে পড়েছে এই অঞ্চলের রাইজ। ইয়াকে লৈ স্থানীয় লোকসকল এতিয়া শঙ্কিত হয়ে পড়েছে। কি কব, বারিষা আহি পালে কিন্তু বর্তমান লৈকে একো ব্যবস্থা নাই, ব্যবস্থা নাই, হ্যাঁ ব্যবস্থা নাই, মাটি ভিত্তিক গৈ আছে, গৈ আছে। ইয়াতে দেখা গৈছিলে যে হিমন্ত বিশ্ব শর্মা আহিছিলে এক বছর পূর্বে, হ্যাঁ আহিছিল, কিন্তু কাম হওয়া নাই, কাম হওয়া নাই। নিশ্চয়কৈ স্থানীয় আৰু কিছু লোক আছে, আমি তেখেতসকল জানিব চেষ্টা কৰিম। কওকচোন কেনে ধৰণৰ পৰিস্থিতি ইয়াতে? নাই এতিয়াতো আমাৰ বাৰিষা সময় পৰিস্থিতি ভয়াৱহ পৰিস্থিতি, এতিয়া আমাৰ বছৰখনত ভয়াৱহ পৰিস্থিতিয়ে ৰূপ লৈছে নদীয়ে, গতিকে আমি বহুতভাৱে চিন্তিত। মানে আমাৰ এই মানুহখিনি ক'ত যাম, এতিয়া যে গড়াখনীয়া হ'লে এইটো মুহূৰ্তত আমি ক'ত যাম, তেনেকুৱা মানে ভয়াৱহ পৰিস্থিতি আৰু আমাৰ এতিয়া। কোভিডে যেনেকৈ আমাৰ ভাৰতবৰ্ষত বা বিশ্বত যেনেকুৱা ভয়াৱহ ৰূপ লৈছে, ব্ৰহ্মপুত্ৰ নদীখন আমাৰ বচা চিমলৰ কাৰণে তেনেকুৱাই ভয়াৱহ ৰূপ লৈছে। গাঁৱটোত বাচিব নে নাই? যিটো চিটুৱেশ্যন দেখা গৈ আছে ভয়ানক, কেনেকৈ বাচিব? কোনো প্ৰতিৰোধৰ ব্যৱস্থা, স্থায়ী প্ৰতিৰোধৰ কোনো ব্যৱস্থা হোৱা নাই। বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়াত পৰিদৰ্শন হয়, তেখেত এক বছৰ আগত তেখেত আমাৰ এই অঞ্চলত আহিছিল আৰু তেখেতে আমাৰ এই অঞ্চলখন দেখি কৈছিল মই ইয়াৰ ব্যৱস্থা ল'ম, আৰু সেই পৰিৱৰ্তে আমি আশাবাদী হৈ আছিলোঁ, কিন্তু ইমান দিন নহ'ল। কিন্তু হঠাৎ কৰি নিৰ্বাচনৰ আগত তেখেতে প্ৰতিশ্ৰুতিবদ্ধ হোৱা বুলি আমি দেখিছোঁ। তেখেতে আমাৰ এক নং বচা শিমলু, আমাৰ গুপ্তেশ্বৰ মন্দিৰৰ পৰা বচা শিমলুলৈকে তেখেতে গড়াখনীয়া প্ৰতিৰোধ কৰিব বুলি তেখেতে আশ্বাস দিছে। গতিকে আমি টানি অনুৰোধ কৰোঁ মহোদয়ক, যাতে আমাক এই অঞ্চলখনক এই ভয়াৱহৰ পৰা আমাক যাতে ৰক্ষা কৰে। এনেকৈ মোৰ কেমেৰা সহযোগে পুনৰ সেই দৃশ্য দেখাব। এনেধৰণে আচলতে বৰচলাৰ বচা শিমল অঞ্চলত গড়াখনীয়া অব্যাহত ৰাখিছে। নিতৌ চপৰা চপৰা এই দৃশ্য চাওক, এয়া হৈছে ব্ৰহ্মপুত্ৰৰ গড়াখনীয়াৰ এক কালৰূপ। এনেধৰণে নিতৌ খহনীয়া অব্যাহত ৰাখিছে, যাক লৈ এই অঞ্চলৰ ৰাইজ এতিয়া জীৱন সম্পত্তিক লৈ চিন্তিত হৈ পৰিছে। তেওঁলোকে অন্য ঠাইত আচলতে ঢাপলি মেলিব লগা হৈছে খহনীয়াৰ ফলত। শীঘ্ৰে আহ্বান জনাইছে চৰকাৰ প্ৰশাসন কৰ্তৃপক্ষ ইয়াত গড়াখহনীয়াৰ এক ফলপ্ৰসূ সমাধান কৰিবলৈ তেওঁলোকে দাবী উত্থাপন কৰিছে। আমি বাতৰি পৰৱৰ্তী অংশলৈ আগবাঢ়ি আহিছো। মৰিগাঁও নগৰ জিলাৰ সীমান্তৱৰ্তী অঞ্চল এতিয়া বাৰপূজীয়াত দেখিবলৈ পোৱা গৈছে। ৰাজ্যিক পশু চিকিৎসালয়ত ব্যাপক অনিয়ম সংঘটিত হৈছে। এশৰ অধিক গাঁও সামৰি লোৱা বাৰপূজীয়া ৰাজ্যিক চিকিৎসালয়খনত এতিয়া বিগত পাঁচটা বছৰে চিকিৎসক উপস্থিত নথকাৰ গুৰুতৰ অভিযোগ আনিছে স্থানীয় ৰাইজে। চিকিৎসালয়খনত লক্ষীপ্ৰসাদ ভৰালী নামৰ এজন চিকিৎসকক নিযুক্তি দিয়া হৈছে যদিও আজি কিন্তু চিকিৎসকগৰাকীক দেখাৰ কোনো সৌভাগ্য হোৱা নাই, আজিলৈকে দেখাৰ সৌভাগ্য হোৱা নাই বাৰপূজীয়াবাসী ৰাইজৰ। ইয়াত প্ৰায় এক কোটি টকা ব্যয় কৰি এইসমূহ আৱাসগৃহ আৰু যি কাৰ্যালয় সেই কাৰ্যালয় নিৰ্মাণ কৰিছিল, কিন্তু এতিয়া এয়া পৰিত্যক্ত অৱস্থাত আছে আমি দৃশ্য দেখাবলৈ বিচাৰিছোঁ। ইয়াত আচলতে যি পশু চিকিৎসকৰ আৱাসগৃহ তথা কাৰ্যালয় প্ৰায় কোটি টকা ব্যয় সাপেক্ষে অসম চৰকাৰে ইয়াত নিৰ্মাণ কৰিছিল, কিন্তু এই সমগ্ৰ বাৰপূজীয়া অঞ্চলৰ যি কৃষক ৰাইজ, যি পশুধনসমূহ আচলতে পোহপাল দিয়ে, তেখেতসকল ইয়ালৈ আহি বঞ্চিত হয়, কিয়নো মাহটোৰ অধিক দিন আচলতে এই কাৰ্যালয় বন্ধ থাকে। আপুনি চিকিৎসকজনক কেতিয়াবা দেখা পাইছেনে? নাহে, মাজে মাজে তেখেতে হেৰি আছে গুৱাহাটীত কিবা কমিশ্যনৰ পিছত কিবা ডেপুটেশ্যন আছে ডক্টৰ লক্ষীপ্ৰসাদ ভৰালী বুলি কয়, পিছতে আহে মানে মাহটোত এবাৰ বা দুবাৰ এনেকৈ আহে, কিবা কিনি অফিচৰ কাম বন কৰি থৈ যায়, বাকী গুৱাহাটীত থাকে। তেওঁ আৰু তেওঁ হেৰি আছে এই কি কয় আমাৰ যিটো লাইফ ষ্টক ইঞ্চুৰেঞ্চ আছে, লাইফ ষ্টক ইঞ্চুৰেঞ্চৰ তেওঁ হেড হৈ আছে, গতিকে তেওঁতো গুৱাহাটীতে কাম কাজ বেছি। স্থানীয় লোক আছে, স্থানীয় লোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। কোটি টকা খৰচ কৰি পেলাই আচলতে ইয়াৰ যি কনষ্ট্ৰাকশ্যন সেই নিৰ্মাণ কৰা হ'ল, কিন্তু ইয়াত চিকিৎসক নাথাকে, ৰাইজৰ হাহাকাৰ, কি ক'ব? ইয়াতো নাই কোনো, না ডক্টৰ নাই, এই চিকিৎসক কোনোতো নাথাকে ইয়াত। আৰু এতিয়া আপোনাৰ এক কোটি টকা এই খৰচ কৰি পেলাই আমাৰ ঘৰবিলাক বনাইছে, তাত না কোনোবা এজন স্থায়ীভাৱে থাকে। আমি কেতিয়াবা বিচাৰিলে আমি কাকোৱে নাপাওঁ লগ। আজি এতিয়া মই স্থায়ী বাসিন্দা বাৰপূজীয়া, তেখেতে কোম্পানীৰ তেখেতক কেতিয়াবা পাওঁ, কিন্তু ডক্টৰ আজিলৈকে আমি দহ বছৰ হ'ল বুলি কৈ আনিছোঁ, ইয়াতো কোনোদিনে ডক্টৰক আমি দেখাই নাই, তেখেতৰ মুখখননো কেনেকুৱা তাকে আজিলৈকে আমি দেখা নাই, ডক্টৰনো কোনে ইয়াত, কি ক'ব? ইয়াত ডক্টৰ পায়নে আপোনালোকে কেতিয়াবা? নাই ডক্টৰ পোৱা নাই, আজিলৈকে ডক্টৰ অহা গমেই পোৱা নাই, ঘৰবিলাক বনালেহে কিন্তু এনেই পৰি আছে।
যোৱা সপ্তাহত ইয়ালৈ চেম্পল লৈ আহিল, চিমেণ্ট চেম্পল আৰু আপোনাৰ নাইট্ৰজেন তেনেকুৱা যিবিলাক ষ্ট'ৰ কৰিবৰ কাৰণে যিবিলাক ব্যৱহাৰ হয়, তো সেইবিলাক লৈ আহিছিলে। কিন্তু ইয়াত বন্ধ থকাৰ কাৰণে তেওঁলোকে চিমেণ্ট চেম্পল বা এই চেম্পলবিলাক গোটেইবিলাক তেওঁলোকে উভতাই লৈ গুচি গৈছিলে। আৰু গতিকে সেই উভতাই লৈ যোৱা মানে আমাৰ ইয়াতে যদি বিচাৰি অহা হয় অহাকালি, তেতিয়াহ'লে আমাৰ মানুহবিলাকে বিচাৰি নাপাব। আৰু ইয়াত ডক্টৰ নথকাৰ কাৰণতে আমাৰ স্থানীয় যিবিলাক গোপালক আছে তেখেতসকলে যথেষ্ট জীয়াতো ভুগিব লগা হৈছে। গতিকে চৰকাৰলৈ অনুৰোধ যাতে কিবা এটা ব্যৱস্থা কৰক আৰু ইয়াত যাতে স্থায়ীভাৱে কোনোবা এজন ইয়াতে চিকিৎসক থাকে, যাতে বিচাৰিলে পোৱা যায়। ইয়াতে কোনোবা ডেপুটেশ্যনত আছে বা ক'ৰবাত মাল্টিপুল কিবা হস্পিটেলত তেওঁলোকক দায়িত্ব দিয়া হৈছে, সেইটো কোনো কাৰণতে সেইটো মানে কি বুলি ক'ম, একচেপ্টেবল নহয়। গতিকে এইটো কিবা এটা চৰকাৰে ব্যৱস্থা কৰিব লাগে, বিভাগীয় কৰ্তৃপক্ষলৈ অনুৰোধ জনালোঁ। চিকিৎসা অভাৱত বহু পশুধন ইতিমধ্যে মৃত্যুমুখত পৰিবলগীয়া হৈছে বুলি ইয়াৰ স্থানীয় লোকে আমাক অৱগত কৰিছে। ডাউনটাউন বিশ্ববিদ্যালয়ত নিৰ্মাণ কৰা হ'ব অস্থায়ী কোভিড হস্পিটেল। 400খন বিচনাযুক্ত অস্থায়ী কোভিড হস্পিটেল স্থাপনৰ পোষকতা স্বাস্থ্য বিভাগৰ। হস্পিটেলত থাকিব 300খন অক্সিজেনযুক্ত আৰু 100খন ICU বেড। আগন্তুক 5 বছৰলৈ জৰুৰীকালীন অৱস্থাত ৰাজ্যৰ স্বাস্থ্য বিভাগে ব্যৱহাৰ কৰিব পাৰিব বুলি উল্লেখ কৰিছে উপাচাৰ্য ডক্টৰ নৰেন চন্দ্ৰ তালুকদাৰে। নিশ্চয়কৈ ৰাজ্যত প্ৰতিদিনে বৃদ্ধি হৈছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা, সমান্তৰালকৈ অভাৱ হৈছে বিচনা বা ICU বেডৰ সংখ্যা। আৰু তাৰ পৰিপ্ৰেক্ষিতত যি স্বাস্থ্য বিভাগে মহানগৰীৰ যি ডাউনটাউন বিশ্ববিদ্যালয় আছে, ডাউনটাউন বিশ্ববিদ্যালয়ক কোভিড হস্পিটেলৰূপে প্ৰতিষ্ঠা কৰিবলৈ এক নতুনকৈ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু এই মুহূৰ্তত মই ছাৰ ডাউনটাউন বিশ্ববিদ্যালয়ক শেহতীয়াকৈ কোভিড হস্পিটেল হিচাপে চৰকাৰে নিৰ্ধাৰণ কৰিছে। কেনেকুৱা ধৰণৰ ব্যৱস্থা থাকিব ইয়াত আমাৰ চৰকাৰ আৰু আমাৰ মাজত, মানে অসম চৰকাৰৰ হেল্থ ডিপাৰ্টমেণ্ট আৰু আছাম ডাউনটাউন ইউনিভাৰ্চিটিৰ মাজৰ এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং কালি জৰুৰী হৈ গ'ল। সেইখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙৰ আধাৰত আমি ডাউনটাউন বিশ্ববিদ্যালয়ে ইয়াৰ ফেকাল্টি অফ চায়েন্স বুলি য'ত আমি এতিয়া বৰ্তমান হৈ আছোঁ, তাত 4000 মিটাৰ স্কুৱেৰ এৰিয়া চৰকাৰক দিম। 400খন বেড চৰকাৰৰ ফালৰ পৰা আহিব, তাতে 300খন যেতিয়া অক্সিজেন ৰোগীক অক্সিজেন দিব পৰা সুবিধা পাব আৰু 100খন ICU সুবিধা পাব। আৰু চৰকাৰৰ এই প্ৰচেষ্টাত আমি কৰিব পাৰিছোঁ। বিশ্ববিদ্যালয়ত কিমান দিনৰ কাৰণে বস্তু থাকিব বা কেনেকুৱা ধৰণৰ? আমাৰ স্বাস্থ্য বিভাগত আমাৰ যিটো বুজাবুজি, সেইমতে যেতিয়াই এনেকুৱা পেণ্ডেমিক হয় স্কুল কলেজ বিশ্ববিদ্যালয় বন্ধ থাকে, আমাৰ বিশ্ববিদ্যালয় বন্ধ আছে, প্লাছ আমি অনলাইন ক্লাছ কৰি আছোঁ, গতিকে এইখিনি সময়ত আমাৰ স্পেচ বা আমাৰ যিটো ফেচিলিটি লেবৰেটৰী বা ক্লাছৰুম ফেচিলিটি কনভাৰ্ট হ'ব হস্পিটেলত, সেইখিনি যেতিয়ালৈ ক্লাছ চলি থাকে তাত মানে ইউজ কৰিব পাৰিব। তাৰপিছত যদি ক্লাছ খুলি যায় বা আৰম্ভ হয়, তেতিয়াহ'লে আমাৰ এই হস্পিটেল বেডবিলাক হয়তো এঠাইত নি মৰমতে জমা কৰি থ'ব। কিন্তু ইয়াৰ লগত আৰু এটা ইম্পৰ্টেণ্ট ফেচিলিটি আছে, যেনে অক্সিজেন লাইন আদি ইয়াত বহুৱাব, আৰু সেইখিনি আমাৰ এগ্ৰিমেণ্ট মতে অহা 5 বছৰৰ কাৰণে ইয়াতে থাকি যাব। আৰু যদি এতিয়া ছেকেণ্ড ফেজৰ পিছত আমি ধৰি ল'লোঁ যে আমাৰ মহামাৰী বহুত কমি গ'ল আৰু ক্লাছ আদি আৰম্ভ হৈ গ'ল, তেতিয়াহ'লে এই ফেচিলিটি মই ক'লোৱে যে টেম্পৰেৰী আন্তঃজিলা যাতায়াত বন্ধ হৈ পৰাৰ পৰিপ্ৰেক্ষিতত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাজ্যৰ কৃষকসকলৰ মাজত। উৎপাদিত শাক পাচলি আন জিলালৈ সৰবৰাহত বন্ধ হৈ পৰাত এতিয়া পথাৰতে গেলিছে শাক পাচলি। দুদিন পূৰ্বলৈকে প্ৰতি কিলো বিলাহী পাইকাৰী মূল্য 16 টকাৰ পৰিৱৰ্তে এতিয়া অৱনমিত হৈছে 2-3 টকালৈ। ফলত মূৰৰ ঘাম মাটিত পেলাই উৎপাদন কৰা বিলাহী, বেঙেনা, কেপচিকাম আদি পাচলিৰ উৎপাদন ব্যয়ো লাভ কৰিবলৈ সক্ষম হোৱা নাই কৃষকে। বিশেষকৈ গোলাঘাট জিলাৰ মেৰাপানী সীমান্তৰ শাক পাচলিৰ খেতিয়কসকলৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে। বিলাহী উৎপাদনত অভিলেখ সৃষ্টি কৰা মেৰাপানীৰ কৃষকসকলে বিগত বৰ্ষতো লকডাউনৰ বাবে ব্যাপক লোকচানৰ সন্মুখীন হৈছিল। এইবাৰো কৰোণাসৃষ্ট পৰিৱেশৰ বাবে মূলধন ঘূৰাই নোপোৱাৰ আশংকাত ভুগিছে অঞ্চলটোৰ কৃষকসকল। উপাসীন কৃষকে ৰাজ্যৰ নতুন চৰকাৰখনক আৰ্থিক সাহায্য প্ৰদানৰ বাবে আহ্বান জনাইছে। কাৰ্বি আংলঙৰ মিচি বাইলামত 6টাকৈ DNLA উগ্ৰপন্থী নিহত হৈছে। প্ৰতিনিশা আৰক্ষীৰ কমাণ্ডো বাহিনী আৰু DNLA উগ্ৰপন্থীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ। আৰক্ষীৰ গুলীত নিহত হৈছে 6জনকৈ DNLA উগ্ৰপন্থী। 19 মে'ত DNLA উগ্ৰপন্থীয়ে ধনশিৰিৰ
ডাও ফিজাঙত এখন সঞ্জয় ৰংহাং নামৰ এগৰাকী পূজাৰীক ঘৰৰ পৰা মাতি নি পদূলিতে গুৰিয়া হত্যা কৰিছিল। তাৰ পিছৰ পৰা ডি এন এলৰ বিৰুদ্ধে চলিছিল আৰক্ষীৰ অভিযান। আমি জনাওঁ যে কাৰ্বি আংলঙৰ মিচিমাইমালত ছটাকৈ ডি এন এলে উগ্ৰপন্থী নিহত। প্ৰতি নিশা আৰক্ষীৰ কমাণ্ডো বাহিনী আৰু ডি এন এলে উগ্ৰপন্থীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ সূত্ৰপাত হয়। আৰক্ষী গুলীত নিহত হৈছে ছয় ডি এন এলে উগ্ৰপন্থী। 19 মে ডি এন এলে উগ্ৰপন্থীয়ে ধনশিৰিৰ ডাও জি ফাঙত সঞ্জয় ৰংহাং নামৰ এগৰাকী পূজাৰীৰ ঘৰৰ পৰা মাতি নি পদূলিতে গুলীয়া হত্যা কৰিছিল আৰু তাৰ পিছৰে পৰা ডি এন এলৰ বিৰুদ্ধে চলিছিল আৰক্ষীৰ অভিযান। আৰু ইয়াৰ লগতে লাইভ আৰু বিদায় লৈছোঁ। নমস্কাৰ।